নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল মই তোমালোকৰ ৰীণা ফুকন বাইদেউ ই কক্ষে তোমালোকক সকলোকে স্বাগতম তোমালোকৰ ভালে নিশ্চয় আশা কৰোঁ সকলোৱে ভালদৰে পঢ়া শুনা কৰিছা আমি আজি দশম শ্ৰেণীৰ কি পঢ়িম অৰ্থনৈতিক ভাগৰ আমি আজি পাঠ নম্বৰ দুই অৰ্থনৈতিক উন্নয়নৰ আমি চাৰি নম্বৰ অংশ চাম আৰু এই অংশটোতে পাঠটিৰ আহাচোন চাওঁ চাৰি নম্বৰ অংশটিত কি আছে তাৰ আগতে আমি আলোচনা কৰো আগৰ অংশ আমি কি পঢ়িছিলো আগৰ অংশকেইটাত আমি কি পঢ়িছিলো অৰ্থনৈতিক উন্নয়ন অৰ্থনৈতিক বিকাশ হয় নে নহয় মানৱ উন্নয়ন নীতি আয়োগ তাৰোপৰি তাৰ ইয়াৰ আগৰ খণ্ডত আমি কি পঢ়িছিলো অৰ্থনৈতিক পৰিকল্পনাৰ পৰ্যালোচনা অৰ্থাৎ আমাৰ অৰ্থনীতি আমাৰ ভাৰতবৰ্ষৰ পঞ্চভাষী পৰিকল্পনাসমূহৰ কি কি আমি দিশ চালি জাৰি চাব লাগে আৰু আমাৰ পৰিকল্পনাসমূহ কেনেদৰে ভাগ কৰা হৈছিল তাৰ বিষয়ে আমি আলোচনা কৰিছিলোঁ আহাচোন চাওঁ আজি চাৰি নম্বৰ অংশটোত কি আছে আমি তাৰ বিষয়ে আলোচনা কৰোঁ নিশ্চয় আমি আজি নতুন কথা শিকিবলৈ পাম হয়নে নহয় আহা চাওঁ প্ৰথম আমি পাম উদাৰীকৰণ কি পাম উদাৰীকৰণ তোমালোকৰ নিশ্চয় মনত আছে আমি পঞ্চবেক্ষিক পৰিকল্পনা আলোচনা কৰোতে আমি দ্বিতীয় পৰ্যায়ত যেতিয়া পঞ্চবাক্ষিক পৰিকল্পনা আলোচনা কৰিছিলো নৰসিংহ ৰাও চৰকাৰে বা কমিটিয়ে কি কৰিছিল তিনিটা নতুন ফৰ্ম আনিছিল কি আনিছিল মনত আছেনে তোমালোকৰ এল পি জি লিবাৰেচন প্ৰাইভেটেশ্যন এণ্ড গ্ল'বাৰেচন হয়নে নহয় আৰু ইয়াক কি কয় জানানে এল পি জি ফৰ্ম বুলি কোৱা হয় আজি আমি ইয়াৰে লিভাৰে অৰ্থাৎ উদাৰীকৰণৰ বিষয়ে আলোচনা কৰিম চাওঁ আহাচোন এতিয়া এই উদাৰীকৰণ মানে কি মই তোমালোকক আগৰ পাঠটোত অলপ আলোচনা কৰিছিলো যে উদাৰীকৰণ মানে উদাৰ নীতি অৰ্থাৎ যিটো নীতিত কোনো বাধা নাথাকে উদাৰ বুলি ক'লে আমি বাধা নথকা বুলি কওঁ হয়নে নহয় মন উদাৰ মানে খোলা একেবাৰে এই অৰ্থনীতিৰ ক্ষেত্ৰতো আমি উদাৰীকৰণ বুলি কলে একেবাৰে খোলা অৰ্থনীতিৰ এতিয়া চাও আহাচোন ইয়াত কি লিখা আছে অৰ্থনীতিত কি উদাৰীকৰণৰ কথা কৈছে হয়নে নহয় এতিয়া প্ৰথমে কি কৈছে চোৱা অৰ্থনৈতিক ব্যৱস্থাত ৰাষ্ট্ৰৰ নিয়ন্ত্ৰণ হ্ৰাস কৰে অৰ্থাৎ অৰ্থনীতি যি আদান প্ৰদান আছে বৈদেশিক বিনিয়োগ আছে আহ তাৰপিছত ধৰি লওক ব্যৱসায় বাণিজ্যৰ কথা আছে এই সকলোবোৰ ক্ষেত্ৰত কি হৈছিল কৈছে চৰকাৰে কিছুমান নিয়ন্ত্ৰণ হ্ৰাস কৰি দিছিল কমাই দিছিলে কৈছে চৰকাৰে পূৰ্বে উদ্যোগ বিত্তীয় বৈদেশিক মুদ্ৰা বাণিজ্য আৰু বিনিময়ৰ দৰে খণ্ডত প্ৰধান ভূমিকা পালন কৰিছিল প্ৰথম বছৰ চৰকাৰে কিহত উদ্যোগত ইণ্ডাষ্ট্ৰিয়েলত ফাইনেন্সত বেলেঞ্চ অফ পেমেণ্টত হয় নাই আৰু বাণিজ্যত বিনিয়োগৰ দৰে খণ্ডত কি কৈছিল অধিক গুৰুত্ব দিছিল কৈছে চৰকাৰী নিয়ন্ত্ৰণ মূলত অনুমতি আৰু অনুজ্ঞাপত্ৰ নীতিৰ জড়িত হৈছিল অৰ্থাৎ এই সকলোবোৰ উদা উদ্যোগ বিত্তীয় বৈদেশিক মুদ্ৰা বাণিজ্য বিনিয়োগ এই সকলোবোৰ খণ্ড যেতিয়া বিনিয়োগ কৰিব লগা হৈছিল চৰকাৰৰ অনুমতি আৰু অনুজ্ঞাপত্ৰ লব লগা হৈছিল আৰু সেই অনুমতি আৰু অনুজ্ঞাপত্ৰ লওঁতে কি হৈছিল আগৰ পৰ্যায়ত তোমাৰ উদাৰীকৰণৰ নীতি নথকাৰ অৱস্থাত কি হৈছিল কৈছে বহুতো সমস্যাৰ সৃষ্টি হৈছিল আৰু বহুত কষ্ট হৈছিল অনুজ্ঞাপত্ৰ প্ৰাপ্ত কৰিবৰ কাৰণে সেইবাবে বহুতে কি কৰিছিল এই চৰকাৰী খণ্ডত বিনিয়োগ কৰাৰ কথাটো চিন্তা কৰা নাছিল ইমানখিনি সমস্যা হোৱাৰ কাৰণে তেওঁলোকে কি কৰা নাছিল কৈছে তেওঁলোকে এই বিনিয়োগ কৰাৰ ক্ষেত্ৰত বাধা পাইছিল কৈছে তাৰপিছত কি কৈছে ছাৰ অৰ্থনৈতিক সংস্কাৰৰ ব্যৱস্থাই সুৰা চিগাৰেট বিপদজনক ৰাসায়নিক পদাৰ্থ ঔদ্যোগিক বিস্ফোৰক বৈদ্যোগিক সঁজুলি ড্ৰাগছৰ বাহিৰে বহু উদ্যোগক চৰকাৰে নিয়ন্ত্ৰণ উঠাই দিলে অৰ্থাৎ কিহত কিহত উঠাই দিয়া নাই সুৰাত উঠাই দিয়া নাই চিগাৰেটত উঠাই দিয়া নাই বিপদজনক ৰাসায়নিক পদাৰ্থ উঠাই দিয়া নাই উদ্যোগিক বিস্ফোৰকত উঠাই দিয়া নাই বৈদ্যুতিক সঁজুলি উঠাই দিয়া নাই আৰু ড্ৰাগছৰ দৰে যিবোৰ দ্ৰব্য আছে সেই দ্ৰব্যত কিন্তু এই তোমাৰ চৰকাৰৰ যিটো অনুজ্ঞাপত্ৰ সি অতি কঠিনভাৱে কি হয় চালি জাৰি চাই গৈছে পতককৈ অনুজ্ঞাপত্ৰ নিদিয়ে কিন্তু তাৰ বাহিৰে যিবোৰ উদ্যোগ আছিলে সেই সকলোবোৰত কিন্তু অনুজ্ঞাপত্ৰ কি হৈছিল যথেষ্ট শিথিলতা আনি দিছিল তেওঁলোকৰ বহুতখিনি কি কৰি দিছিল কম তোমালোকক চুক্তি চুক্তি দিছিল যাৰ দ্বাৰা বহুতে কি হৈছিল সেই খণ্ডবোৰত কি কৰিব বিচাৰিছিল বিনিয়োগ কৰিবলৈ আগবাঢ়ি আহিছিল গৈছিল তাৰপিছত চোৱা ৰাজহুৱা খণ্ডৰ খণ্ড সংৰক্ষিত প্ৰতিৰক্ষা পাৰমাণৱিক শক্তি উৎপাদন ৰেল পৰিবহণ ৰাজহুৱা খণ্ডৰ ভিতৰত কি কৰিছিল কৈছে সংৰক্ষিত প্ৰতিৰক্ষাত ফাইনেন্সত উৎপাদনত আৰু ৰেল পৰিবহনত কিন্তু কোম্পেনী কি কৈছিল নিজৰ ওচৰতে ৰাখিছিল গৈছে এইকেইটাত কিন্তু তেওঁলোকে পাৰ্ভেটাইজেশ্যন বিচৰা নাছিল কৈছে বিত্তীয় খণ্ডত বাণিজ্যিক বেংক বিনিয়োগ বেংক শ্বেয়াৰ বজাৰ আৰু বৈদেশিক মুদ্ৰাৰ বজাৰ অন্তৰ্ভুক্ত অন্তৰ্ভুক্ত কৰিছিল বিত্তীয় মানে ফাইনেন্স ক্ষেত্ৰত কি কৈছিল ফাইনেন্সৰ যিটো ক্ষেত্ৰ আছিলে তাত কি লৈছিল বাণিজ্যিক বেংকসমূহ যেনে এছ বি আই আই ডি এফ চি এই সকলো কানাড়া এই বেংকবোৰত বিনিয়োগ বেংক আৰু শ্বেয়াৰ বজাৰ শ্বেয়াৰ ষ্টকক কি কৈছিল বৈদেশিক মুদ্ৰাৰ বজাৰত অন্তৰ্ভুক্ত কৰিছিল গৈছে অৰ্থাৎ বিদেশী অৰ্থাৎ বিদেশী যি বাণিজ্য আছিল তাৰ লগত সংযোগ কৰি দিছিল গৈছে তাৰপিছত ভাৰতৰ বেংকিং খণ্ডত বিদেশী বেংকক প্ৰৱেশৰ অনুমতি দিয়ে অৰ্থাৎ ভাৰতবৰ্ষত যি বেংক আছে গভমেণ্ট বেংকবোৰৰ উপৰিও বাহিৰৰ বেংকবোৰকো কি দিছিল গৈছে অনুমতি দিছিল যাতে তেওঁলোকে আহি আমাৰ ইয়াতে কি কৰিব পাৰে বিনিয়োগ কৰিব পাৰে বা আমাৰ ইয়াতে বেংকৰ শাখা খলী জনসাধাৰণৰ পৰা কি কৰে সঞ্চয় জমা কৰি সেই সঞ্চয় আকৌ বিনিয়োগ কৰিব বা ঋণ হিচাপে দিব পাৰে এনেধৰণৰ ব্যৱস্থা কৰিছিল গৈছে তাৰপিছত আহিলে ব্যক্তিকৰণকৰণ প্ৰাইভেটাইৰেচন ঊনৈশশ একান্নব্বৈ চনৰ ঔদ্যোগিক নীতিৰ অধীনত ইণ্ডাষ্ট্ৰিয়েল ছেক্টৰৰ অধীনত ব্যক্তিগত খণ্ডৰ বাবে নটা কেইটা নটা ৰাজহুৱা খণ্ডৰ উদ্যোগ মুকলি কৰা হয় অৰ্থাৎ নাইনটিন নাইনটি ওৱানত ইণ্ডাষ্ট্ৰিয়েল ছেক্টৰৰ ক্ষেত্ৰত যি নীতি গঠন কৰা হৈছিল বা বনোৱা হৈছিল সেই নীতিত কি হৈছিল গভমেণ্টে নটা কেইটা নটা ৰাজহুৱা খণ্ড ব্যক্তিগত খণ্ডলৈ কি কৰিছিল ৰূপান্তৰ কৰিছিল বা ব্যক্তিগত খণ্ডক দিছিল যেনে ধৰি লওক আমাৰ ইলেক্ট্ৰিচিটিৰ কথাই আমি ধৰিব পাৰোঁ হয়নে নহয় আমাৰ ইলেক্ট্ৰিচিটি কি হ'ল আগতে গভমেণ্ট আছিলে এতিয়া কিন্তু কি হ'ল প্ৰাইভেটৰ হ'লনে নহয় এতিয়া আমি ইলেক্ট্ৰিচিটি আমাৰ প্ৰাইভেট কোম্পানীয়ে চলাই কিন্তু আগতে কি আছিল গভমেণ্ট প্ৰজেক্ট আছিলে কিন্তু এতিয়া সেইটো কি হৈছে প্ৰাইভেট প্ৰজেক্টলৈ ৰূপান্তৰ হৈছে এনেদৰে ৰাজহুৱা খণ্ডসমূহ কি হৈছিল ব্যক্তিগত খণ্ডলৈ ৰূপান্তৰিত কৰা হৈছিল বা ব্যক্তি ব্যক্তিগত খণ্ডলৈ পঠিয়াই দিয়া হৈছিল এনেদৰে নটা খণ্ড কি হৈছিল গৈছে ব্যক্তিগত খণ্ডক দিয়া হৈছিল গৈছে ব্যক্তিগতকৰণৰ এটা ৰূপ হল বিনিয়োগ বিনিয়োগ মুক্তকৰণ যত ব্যক্তিক পক্ষক শ্বেয়াৰ বিক্ৰী কৰা হয় অৰ্থাৎ ব্যক্তিগত খণ্ডত আৰু এটা সি নতুন সংযোজন হল যে শ্বেয়াৰ কিনা এতিয়া শ্বেয়াৰ মানে বুজি পাইছা নেকি এটা এটা কোম্পীয়ে মই উদাহৰণ হিচাপে ধৰিলো এটা কোম্পানী এটা কোম্পানী বনাবলৈ হলে অকলে ইমানখিনি পইচা কি কৰিব নোৱাৰে খৰচ কৰিব নোৱাৰে সেইবাবে কি কৰিছে তিনিজন মানুহে কি কৰিছে খৰচ কৰিছে ধৰি লোৱা মই এ বি চি এই তিনিজন মানুহক মই কি কৰিলো একেলগে তেওঁলোকে এটা কোম্পানী খুলিলে হয়নে এতিয়া প্ৰত্যেকৰে ফিফটি পাৰ্চেণ্ট ফিফটি পাৰ্চেণ্ট ফিফটি পাৰ্চেণ্টকে কিমান হল ওৱান ফিফটি ধৰি লোৱা কৰাৰ তেওঁলোকে ইনভেষ্ট কৰিলে হয়নে নহয় এতিয়া প্ৰত্যেকৰে কিমান কিমান সমানে সমানে তেওঁলোকৰ কি হৈছে শ্বেয়াৰ হৈছে হয়নে নহয় এতিয়া ধৰি লোৱা চিয়ে ক'লে যে মই কি নকৰোঁ মই আৰু শ্বেয়াৰ মই এই কোম্পানীৰ লগত আৰু মই জড়িত নহওঁ তেতিয়া চিয়ে ক'লে যে মোৰ শ্বেয়াৰটো মই বেলেগক বিক্ৰী কৰি দিম তেতিয়া কাক বিক্ৰী কৰিব ধৰি লোৱা দি আহি গ'ল দিয়ে ক'লে যে মই তোমাৰ শ্বেয়াৰটো কিনিম আৰু মই কোম্পানীৰ লগত কি কৰি জড়িত হ'ম তেতিয়া বিয়ে কি কৰিব তাৰ শ্বেয়াৰ এই ফিফটি পাৰ্চেণ্টটো দি দিয়ে দিব চিয়ে কি হ'ব দি দি হৈছে শ্বেয়াৰ কিনা আৰু লোৱাৰ এটা প্ৰচেছ এতিয়া সেইটোকে কৈছে যে ব্যক্তিগত খণ্ড যেতিয়া হ'ল তেতিয়া এই শ্বেয়াৰ বিক্ৰী কৰাৰ প্ৰক্ৰিয়াটো আৰম্ভ হল গৈছে অৰ্থাৎ গভমেণ্টে কি কৰিলে এটা অংশ কি কৰিলে ব্যক্তিগত খণ্ডলৈ পঠিয়াই দিলে আৰু কলে যে ইয়াত আমি কি কৰিম আমি শ্বেয়াৰ বিক্ৰী কৰিম আৰু ব্যক্তিগত খণ্ডই সেই শ্বেয়াৰসমূহ কিনিব কিনি লৈ তেওঁলোকে এই ৰাজহুৱা খণ্ডৰ এটা অংশ তেওঁলোক নিজে কি কৰিব পৰিচালনা কৰিব সেয়ে কৈছে শ্বেয়াৰ বিক্ৰী কৰাৰ কথা ইয়াতে উল্লেখ কৰিছে তাৰপিছত কি কৈছে চৰাং ৰাজহুৱা খণ্ডৰ উদ্যোগৰ বাবে মূলধন চৰকাৰে যোগান ধৰা নাই বৰঞ্চ ব্যক্তিগত ব্যক্তিয়ে অৱদান আগবঢ়ায় অৰ্থাৎ ব্যক্তিগতকৰণত কোৱা হৈছে যে ব্যক্তিগতকৰণত তোমাৰ নটা ৰাজহুৱা খণ্ড ব্যক্তিসকলক বা ব্যক্তিগত খণ্ডক দিছে আৰু সেই নটা উদ্যোগ খণ্ডত যেতিয়া ইনভেষ্ট কৰিছে গভমেণ্টে তাত কি কৰা নাই বিনিয়োগ কৰা নাই কোনে কৰিছে সেই ব্যক্তিক মানে ব্যক্তিগত খণ্ডৰ প্ৰতিষ্ঠানটোৰ মালিকে কি কৰিব এই খণ্ডকেইটাত ৰাজহুৱা খণ্ডকেইটাত বিনিয়োগ কৰিব আৰু তাৰ পৰা যি লাভ হব তাৰ এটা অংশ গভমেণ্টক দিব আৰু আনটো অংশ নিজে ৰাখিব এইটো যিহেতু গভমেণ্টৰ লগত টায়াৰ আপ সেইকাৰণে কি কৰিব এটা অংশ গভৰ্ণমেণ্টক দিব আৰু আন এটা অংশ নিজে ল'ব এনেদৰে ব্যক্তিগত খণ্ড আৰু ৰাজহুৱা খণ্ডৰ মিলি কি হ'ব দেশৰ অৰ্থনৈতিক উন্নয়নটো আগবঢ়াই নিচিত বুলি কৈছে তাৰপিছত চাওঁ আহা গোলকীকৰণ বা বিশ্ব গ্লবেলাই হয় নাই বিশ্বৰ বাকী অংশৰ সৈতে এটা জাতিৰ অৰ্থনীতিৰ একত্ৰিকৰণক বুজাই অৰ্থাৎ গ্লবেলাইজেশ্যন বুলি কওঁতে গোলকীকৰণ বা বিশ্ব আমি সাধাৰণতে কি মনত আহে যে গোটেই বিশ্বখনক এক লগ কৰাৰ কথা বুজাইছে এতিয়া আমাৰ অৰ্থনীতিৰ ক্ষেত্ৰত কেনেকৈ বিশ্বখন এক লগ কৰিছে তাক চাওঁ আহা ইয়াত কি কৈছে চোৱা বিশ্বৰ বাকী অংশৰ লগত ধৰি লোৱা ভাৰতৰ লগত আমেৰিকা ৰাছিয়া জাপান অষ্ট্ৰেলিয়া এই গোটেই ৰাষ্ট্ৰবোৰৰ লগত কি কৈছে ভাৰতে এক লক্ষ্য প্ৰজেক্ট কৰিছে যেনে জি টুৱেণ্টি মনত আছেনে তোমালোকৰ জি ফাইভ কি হয় দেশবোৰৰ মাজত কি হয় দেশবোৰৰ মাজত আলোচনা হয় আলোচনা হয় তেওঁলোকে কি কৰে বিনিয়োগৰ কথা আলোচনা কৰে ঠিক সেই গোলকীকৰণৰ এটা পৰ্যায় এই জি ফাইভ জি টুৱেণ্টি বা এনেধৰণৰ আন আন প্ৰচেষ্টাসমূহ এতিয়া কি কৈছে ব্যক্তিগত খণ্ড যেতিয়া উদাৰীকৰণৰ নীতি লাভ কৰিব তেতিয়া কি কৰিব গ্লবেলাইজেশ্যন মানে আমাৰ দেশৰ বাহিৰতো বিনিয়োগ কৰিবৰ কাৰণে আগবাঢ়ি যাব আৰু বাহিৰৰ বিনিয়োগকাৰীয়ে আমাৰ ভাৰততো কি কৰিব বিনিয়োগ কৰিব এতিয়া চাওহাচোন কি কৈছে অৰ্থনীতিৰ ব্যক্তিগত খণ্ডকৰণৰ আৰু উদাৰীকৰণৰ লক্ষ্য অৰ্থাৎ গ্লগীকৰণে কি কৰিব মই তোমালোকক আগতেও এই অলপ আগতে কৈ গ'লো যে ব্যক্তিগতকৰণ আৰু উদাৰীকৰণৰ লক্ষ্য হৈছে গ্লবেলাইজেশ্যন অৰ্থাৎ দুখন দেশৰ মাজত যেতিয়া বিনিয়োগ হ'ব সেই বিনিয়োগত শিথিলতা থাকিব লাগিব অৰ্থাৎ আমাৰ এই যি বৈদেশিক বিনিময়ৰ হাৰ কমি থাকিব লাগিব তাৰ উপৰিও কি হ'ব লাগিব প্ৰাইভেটাইজেশ্যন অৰ্থাৎ ব্যক্তিগত প্ৰতিষ্ঠানক লাভ দিব পাৰিব লাগিব তেতিয়াহে তেওঁলোকে আমাৰ ইয়াতে কি কৰিব পাৰিব বিনিয়োগ কৰিব আহিব আমাৰ ইয়াতে যেতিয়া বিনিয়োগ কৰিব তেতিয়া বাহিৰৰ মূলধন আমাৰ ইয়ালৈ আহিব আৰু আমাৰ অৰ্থনীতি উন্নতি হৈ গৈ থাকিব গৈছে তাৰপিছত চোৱা চাৰি নামেৰে জনাজাত অন্তমুখী দেশসমূহে সংহতি এৰাই চলিছে অৰ্থাৎ যিবোৰ দেশে ভাবিছে যে আমি আন দেশৰ লগত এই গ্ল'বেলাইজেশ্যনো আমি সংযোগ নহওঁ কিছুমান দেশ আছে যিয়ে কি নকৰে শান্তি নিবিচাৰে তেনে দেশবোৰে কিন্তু এই গ্লবেলাইজেশ্যনটোত মানি চলা নাই আৰু আমাৰ ভাৰতৰ লগত কি হয় বৈদেশিক বিনিময়ৰ ক্ষেত্ৰত বা তোমাৰ ব্যৱসায় ক্ষেত্ৰত আগবাঢ়িব বিচৰা নাছিলে এনেকুৱা কিছুমান দেশো আছিলে সেই সময়ত বিশ্ব এনে বিশ্বব্যাপী দূৰত্ব হ্ৰাস কৰে অৰ্থাৎ এখন দেশৰ পৰা আন এখন দেশলৈ কি কৰে এই যিটো দূৰত্ব সেই দূৰত্বটো কমাই দিছিলে কৈছে তথ্য প্ৰযুক্তি আৰু ইণ্টাৰনেট বিচায়নৰ গতি বৃদ্ধি কৰে অৰ্থাৎ তথ্য প্ৰযুক্তি আৰু ইণ্টাৰনেটে এই যিটো গ্ল'বেৰেচনটো আছে এই গ্ল'বেৰেচনটো যথেষ্ট কমাই দিছিলে কৈছে তাৰপিছত সীমাহীন পৃথিৱীৰ লক্ষ্য আছিলে অৰ্থাৎ এতিয়া ভাৰতৰ এটা লক্ষ্য নহয় আমি পৃথিৱীৰ এটা লক্ষ্য বুলি ক'ব লাগিব পৃথিৱীৰ এটা লক্ষ্য কি অৰ্থনৈতিক উন্নয়ন বৃদ্ধি কৰা তাৰ লগতে আমি জনসাধাৰণৰ সামাজিকভাৱে হওক বা তোমাৰ অৰ্থনৈতিকভাৱে হওক বা ৰাজনৈতিকভাৱে হওক আমি আগলৈ গৈ থকা আৰু আমি আগলৈ গৈ গৈ কত হ'ম এই উন্নত দেশসমূহৰ লগত যাতে নিজকে আমি কি কৰিব পাৰো আমি সমতুল্য কৰি তুলিব পাৰো সেই কথাটো আমি কি কৰিব লাগিব লক্ষ্য ৰাখিব লাগিব কৈছে সেইটোকে কৈছে যে আমি সীমাহীন পৃথিৱীৰ লক্ষ্য আমি পৃথিৱীখনত যিমান লক্ষ্য আছে সেই সকলোবোৰ লক্ষ্যকে আমি কি কৰিব পাৰো নিজৰ লক্ষ্য বুলি আমি ভাবি লৈ আগবাঢ়ি যাব পাৰিম কেনেকৈ এই গ্ল'বেলাইজেশ্যনৰ জৰিয়তে গৈছে তাৰপিছত চোৱা গ্ৰাহক আৰু উৎপাদক উভয়কে উপকৃত কৰাৰ প্ৰতিযোগিতামূলক পৰিৱেশ সৃষ্টি কৰে এই ক্ষেত্ৰত গ্ৰাহক আৰু উৎপাদন অৰ্থাৎ যিয়ে উৎপাদন কৰিব আৰু যিয়ে কিনিব এই দুটা এই উভয়কে কি কৰিব উপকৃত কৰিব সহায় কৰিব কি এই প্ৰতিযোগিতামূলক পৰিৱেশে অৰ্থাৎ তুমি বস্তু এটা উৎপাদন কৰিলা কিনিবও লাগিব কোনোবাই হয়নে নহয় যদি গ্ৰাহক নাথাকে উৎপাদন কৰি কিবা লাভ পাবা জানো নোপোৱা বস্তু এটা উৎপাদন কৰিলে তাক কিনিবও লাগিব আৰু সেই কিনা আৰু উৎপাদনকাৰীৰ মাজত গ্ৰাহক আৰু উৎপাদনকাৰীৰ মাজত যিটো প্ৰতিযোগিতা ইয়ে গ্ল'বেলাইজেশ্যনে কি কৰিব কমাই দিব আৰু কি হ'ব ইখন দেশৰ পৰা সিখন দেশলৈকে কি হ'ব আদান প্ৰদান হ'ব গৈছে এতিয়া আমাৰ যেনেকে ধৰি লোৱা মুগাৰ সাজ বা মুগাৰ কাপোৰ গামোচা জাপি কাঁহৰ পাত্ৰ কাঁহৰ আমাৰ বস্তু এই সকলোবোৰ কি আমাৰ অসমৰ এটা পেটেন হয়নে নহয় আমাৰ অসমৰ এটা চিন সেই অসমৰ চিনসমূহ বাহিৰত যেতিয়া তোমাৰ বিনিময় হ'ব তেতিয়া কি হ'ব আমাৰ এটা আমাৰ এটা কি হব সুবিধা হব কোনখিনি এই স্থানীয় জনসাধাৰণৰ স্থানীয় লোকখিনি স্থানীয় উদ্যোগখিনিক যিখিনিয়ে এই সকলোবোৰ উদ্যোগৰ লগত জড়িত হৈ আছে এতিয়া সেই গ্লবেলাইজেশ্যনে এই আমাৰ যিটো স্থানীয় আমাৰ সম্পদসমূহ আমাৰ বিদেশতো কি কৰিব পাৰিছে বিক্ৰী কৰি কৰি আমাৰ বিদেশৰ বিনিয়োগটো আমাৰ ইয়ালৈ আনিব পাৰিছে গৈছে গ্লবেলাইজেশ্যনে এটা ভাল পথ দেখুৱাই দিছে সৰুৰ পৰা ডাঙৰলৈকে কি ব্যৱসায় বাণিজ্য কৰাৰ ক্ষেত্ৰত আৰু সি আগবঢ়াই নিয়াত কিন্তু যদি আমি আগবঢ়াই নিব পাৰোঁ তেন্তে আমাৰ কাৰণে যথেষ্টখিনি ভাল হয় তাৰপিছত চোৱা বিশ্বনৰ স্বাৰ্থ ৰাষ্ট্ৰীয় স্বাৰ্থ বিশ্বয়নে জাতীয় স্বাৰ্থৰ প্ৰতি ভাবুকি বন্ধ কৰিব নালাগে এতিয়া গ্ল'বেলাইজেশ্যন বুলি কোৱাৰ লগে লগে বিশ্বয়ান কি গোটেই পৃথিৱীৰ লগত কম্পিটিশ্যন হব হয়নে নহয় তাত কিন্তু ৰাষ্ট্ৰীয় স্বাৰ্থ আমাৰ দেশৰ স্বাৰ্থ প্ৰভাৱ পৰিব নালাগিব মই অলপ আগতে স্থানীয় কি আমাৰ স্থানীয় কাঁহ শিল্পী বা আমাৰ স্থানীয় মুগাৰ আমাৰ গামোচা এইবোৰে যাতে আমাৰ বিশ্বয়ন হব লাগে কিন্তু এইবোৰে যাতে আমাৰ স্থানীয় লোকসকলক যাতে প্ৰভাৱগ্ৰস্ত নপৰে তাৰ কথা লক্ষ্য ৰাখিব লাগে বুলি কৈছে এতিয়া বিশ্বয়নৰ জাতীয় স্বাৰ্থৰ প্ৰতি ভাবুকি বন্ধ কৰিব নালাগে অৰ্থাৎ আমাৰ যিখিনি স্থানীয় কোটিৰ উদ্যোগ আছে সেইসমূহ যাতে বন্ধ হৈ নাযায় সেইটোও লক্ষ্য ৰাখিব লাগিব কৈছে অৰ্থনৈতিক সাৰ্বভৌমত্ব ভাষা সাহিত্য সাংস্কৃতিক বলিদান দিয়া উচিত নহয় অৰ্থাৎ অৰ্থনৈতিকভাৱে আমি যিটো সাৰ্বভৌমত্ব লাভ কৰা আমাৰ যি অধিকাৰ আছে সেই অধিকাৰ ভাষাৰ ক্ষেত্ৰত আমাৰ যি অধিকাৰ আছে সাহিত্যৰ ক্ষেত্ৰত যি আমাৰ আমাৰ বৈশিষ্ট্য় আছে সংস্কৃতিৰ ক্ষেত্ৰত যি আমাৰ বলিদান আছে এই সকলোবোৰ যাতে বিশ্ব এনে প্ৰভাৱ পেলাব নোৱাৰে তাৰ কথাও আমি লক্ষ্য ৰাখিব লাগিব কৈছে তাৰপিছত চোৱা বিশ্বনৰ সুবিধাই ৰাষ্ট্ৰীয় স্বাৰ্থৰ লগত আফচোচ কৰা উচিত নহয় অৰ্থাৎ গ্লবেলাই আমাৰ যিটো জাতীয় স্বাৰ্থ আছে তাত যাতে আঘাত নপৰে সেই কথাটো কিন্তু লক্ষ্য ৰাখিব লাগিব গৈছে এইখিনিতে আমি উদাৰীকৰণ বিশ্বয়ন আৰু কি পাইছিলো আমি ব্যক্তিগতকৰণ পাইছিলো এতিয়া চাওঁ আহাচোন আমাৰ অসমত পঞ্চবাসী পৰিকল্পনাই কেনেধৰণে ৰূপ লৈছে হয়নে নহয় অসমত কিমান চনৰ দিছে বাৰৰ পৰা সোতৰ চনত দিছে কাৰণ সোতৰ চনতে শেষ পঞ্চবাসী পৰিকল্পনা হৈছিলে তাৰপিছত কিয় হোৱা নাছিলে তাৰপিছত নীতি আয়োগৰ গঠন হল আৰু নীতি আয়োগে পঞ্চবাসী পৰিকল্পনা বন্ধ কৰি কি কৰিছিল গণতান্ত্ৰিক পৰিকল্পনা আৰু তৃণমূল পৰ্যায়ত পৰিকল্পনাৰ কথা উল্লেখ কৰিছিল এতিয়া চাওঁ আহাচোন আমাৰ অসমত পঞ্চবাসী পৰিকল্পনা কেনেধৰণে আলোচনা কৰা হয় অসমৰ চলিত পঞ্চভাষী পৰিকল্পনা লক্ষ্যসমূহ প্ৰথম লক্ষ্য কি কৈছে ছাৰ পৰ্যায়লৈ আহিব দশকৰ ভিতৰত অসমৰ উন্নয়নৰ হাৰ দহ শতাংশলৈ বৃদ্ধি হব অৰ্থাৎ সেই সময়ত কি হৈছিল কৈছিলে যে দুহেজাৰ বাৰ আৰু সোতৰ চনৰ যিটো পঞ্চবাষী পৰিকল্পনা আছিলে তাত কোৱা হৈছে যে অসমৰ উন্নয়নৰ হাৰ কি হব দহ শতাংশলৈ বৃদ্ধি হব লাগিব বুলি কৈছে দৰিদ্ৰতা অৰ্থনৈতিক বৈষম্য হ্ৰাস কৰাৰ বাবে বিভিন্ন আঁচনি গ্ৰহণ কৰিব তাৰোপৰি শেহতীয়া প্ৰযুক্তিবিদ্যা আৰু বিজ্ঞানসন্মত ব্যৱস্থাপনাৰ জৰিয়তে বানপানী গৰাখহনীয়া সমস্যাটো সমাধান কৰা হব ইয়াতে মই এটা কথা কওঁ তোমালোকক যে তুমি চাবা আমাৰ যে বানপানী আৰু গৰাখহনীয়া সমস্যাটো আমি যে নীতি আয়োগক সমৰ্থন কিয় কৰিব লগা হল কাৰণ তাৰ আগতে যেতিয়া পঞ্চবাসিক পৰিকল্পনা হৈছিলে তেতিয়া কি হৈছিল কেন্দ্ৰীয় চৰকাৰে অনুযায়ী অনুদান সাহায্য আগবাঢ়িছিলে বিভিন্ন ৰাজ্যসমূহ পঞ্চবাসিক পৰিকল্পনাত এইটো এটা ড্ৰবেকচ বুলিয়ে কব লাগিব যে তেওঁলোকে ৰাজ্য়সমূহত কি ঘটি আছিলে সেই কথাটো কিন্তু তেওঁলোকে কি কৰা নাছিল চিন্তা কৰা নাছিল কিন্তু নীতি আয়োগে কলে যে নহয় আমি আচলতে তলৰ পৰাহে চাই আহিব লাগিব কি কি অসুবিধা হৈছে আমি যেতিয়া একদম গ্ৰাউণ্ড ফ্লৰত যাম তেতিয়াহে গম পাওঁ মই কি অসুবিধা আছে হয়নে নহয় তেতিয়া কলে যে আমি প্ৰথমে তৃণমূল পৰ্যায়ত বাজেট এখন বনাম তাৰপিছত গণতান্ত্ৰিক বাজেট এখন বনাম তাৰপিছতে কেন্দ্ৰীয় বাজেট এখন বনাম আৰু সেই নীতি আয়োগৰ ফলতে আমি কি কব পাৰিলো অসমৰ বানপানী আৰু গৰা সহায়ীয়া সমস্যাটো আমাৰ বাজেটখনত উল্লেখ কৰিব পাৰিলো গৈছে আমাৰ বানপানীৰ সমস্যা বহুত হয় জনসাধাৰণে কি হয় অসুবিধাৰ সন্মুখীন হব লগা হয় হয়নে নহয় বহুতৰ কি ঘৰ বাৰী নাইকিয়া হৈ যায় মাটি নাইকিয়া হৈ যায় সি এটা সমস্যা আমাৰ সেই সমস্যাসমূহ কেন্দ্ৰীয় চৰকাৰেটো গম নাপায় আমি জনাব লাগিব যে আমাৰ বানপানী সমস্যা আছে আমাৰ গৰা খহনীয়া সমস্যা আছে তেতিয়াহে তাৰ বিনিময়ত আমাক কি দিব এটা সাহায্য প্ৰদান কৰিব সেইবাবে নীতি আয়োগ বৰ্তমান কিন্তু কাৰ্যক্ষম হৈ আছে গৈছে এতিয়া সেই সময়ত দুহেজাৰ সোতৰ চনত যেতিয়া বনাইছিলে পঞ্চবাসিক পৰিকল্পনা তেতিয়া কিন্তু বানপানী আৰু কি কৰিছিল গৰাখহনীয়া সমস্যাটো সমাধান কৰাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিব লাগে বুলি কৈছিল তাৰপিছত চোৱা কৃষি খণ্ডৰ বাৰ্ষিক উন্নয়নৰ হাৰ ছয়ৰ পৰা আঠ শতাংশলৈ বৃদ্ধি কৰিব লাগে বুলি কৈছে শক্তি উৎপাদনৰ ক্ষেত্ৰত আত্মনিৰ্ভৰশীলতা অৰ্জন কৰা আৰু শক্তি পৰিবহন আৰু বিতৰণৰ ক্ষেত্ৰত আধুনিক প্ৰযুক্তি প্ৰয়োগ কৰা শক্তি মানে আমাৰ কাৰেণ্টৰ কথা কৈছে মনত আছেনে তোমালোকৰ ইলেক্ট্ৰিচিটি পাৱাৰৰ কথা কৈছে মই অলপ আগতে কৈছিলোঁ যে আমাৰ ইলেক্ট্ৰিচিটি পাৱাৰটো ক'লৈ গৈছে প্ৰাইভেটৰ হাত প্ৰাইভেট উদ্যোগবোৰলৈ গৈছে হয়নে নহয় প্ৰাইভেট এচনলৈ গৈছে আচলতে এতিয়া এইটো কি হৈ থকা নাই গভমেণ্ট খণ্ড হৈ থকা নাই এতিয়া এতিয়া এই উদ্যোগ উৎপাদনৰ ক্ষেত্ৰতো কি কৈছে আত্মনিৰ্ভৰশীল হ'ব লাগে বুলি কৈছে আমাৰ আমাৰ ইমান নদী আছে সেই নদীত যদি আমি পাৱাৰ প্ৰজেক্ট বঢ়াওঁ তেতিয়া আমি নিজৰ উৎপাদন আমি শক্তি উৎপাদন নিজে কৰিব পাৰোঁ কিন্তু তাৰ কিছু কিছু মানে সমস্যাও আছে নোহোৱা নহয় কিন্তু তাৰ ভিতৰতে আমি নিজৰ কি শক্তি উৎপাদনটো আত্মনিৰ্ভীল কৰিব পাৰিলে আনৰ ওপৰত ভৰষা কৰিবলগীয়া নহব বুলি কৈছে তাৰ উপৰি সেই শক্তি উৎপাদনসমূহ বিতৰণ কৰাৰ ক্ষেত্ৰত জনসাধাৰণৰ মাজত বিলাই দিয়াৰ ক্ষেত্ৰতো কি কৰিব লাগিব আমি আধুনিক প্ৰযুক্তিৰ ব্যৱহাৰ কৰিব লাগিব বুলি কৈছে তাৰপিছত চোৱা অসমৰ মানৱ উন্নয়নৰ সূচকাংশ হিউমেন ডেভেলপমেণ্ট ইণ্ডেক্সৰ কথা কি কৈছে মান উদ্ধামী কৰা আৰু সেই উদ্দেশ্যে স্বাস্থ্য আৰু শিক্ষা খণ্ডত বিনিয়োগৰ পৰিমাণ বৃদ্ধি কৰা যাতে শিক্ষাৰ গুণগত মান বৃদ্ধি কৰাত আৰু শিক্ষক প্ৰশিক্ষণৰ বাবে পুঁজিৰ অভাৱ নহয় অৰ্থাৎ অসমৰ হিউমেন ডেভেলপিং ইণ্ডাষ্ট আমি আগতে পঢ়ি আছিলোঁ যে মানৱ উন্নয়ন নহলে অৰ্থনৈতিক উন্নয়ন নহয় এতিয়া কৈছে যে অসমৰ ক্ষেত্ৰতো অৰ্থনৈতিক উন্নয়ন হ'বলৈ হ'লে মানৱ উন্নয়ন হ'ব লাগিব আৰু আৰু এই পঞ্চবাসিক পৰিকল্পনাখনে মানৱ উন্নয়নত গুৰুত্ব দিব লাগিব বুলি কৈছে তেতিয়াহে কিন্তু আমাৰ এই পঞ্চবাসিক পৰিকল্পনাখন সফল হৈছে বুলি ক'ব পাৰিম কৈছে তাৰপিছত চোৱা দক্ষতা বৃদ্ধিৰ আঁচনিৰ জৰিয়তে স্বনিয়োগৰ বাদ মুকলি কৰা আৰু সেই মৰ্মে অতি ক্ষুদ্ৰ ক্ষুদ্ৰ আৰু মজলীয়া উদ্যোগ আৰু গাঁও অঞ্চলৰ পৰম্পৰাগত কুটিৰ শিল্পৰ ওপৰত গুৰুত্ব আৰোপ কৰা দক্ষতা বৃদ্ধি মানে কি এফিচিয়েঞ্চি হয়নে নহয় স্কিল এফিচিয়েঞ্চি আমি স্কিল এফিচিয়েঞ্চি মানে আমাৰ যিটো য়ং জেনেৰেশ্যন আছে সেই য়ং জেনেৰেশ্যনত কিমান কৰিব পৰা ক্ষমতা আছে আমাৰ য়ং জনসাধাৰণে আমাৰ য়ং ষ্টুডেণ্ট খিনিয়ে বা য়ং পাৰ্চন খিনিয়ে কেনেদৰে কি কৰিব আগবাঢ়ি যাব সেই কথাত এই কথাখিনিয়ে গুৰুত্ব দিছে বুলি কৈছে এতিয়া এই কুটিৰ শিল্পত গুৰুত্ব দিয়াৰ পাছত কি কৈছে চাম জৈৱ বৈচিত্ৰ ৰক্ষা কৰি জলবায়ু পৰিৱৰ্তন সমস্যাটো মোকাবিল কৰিব লাগিব আৰু ৰাজ্য চৰকাৰ পঞ্চায়ত নগৰীয়া নিকা জিলা পৰিষদ আৰু জনজাতি উন্নয়ন পৰিষদসমূহৰ সু শাসন ব্যৱস্থা নিশ্চিত কৰিবলৈ কেতবোৰ আঁচনি গ্ৰহণ কৰা হয় অৰ্থাৎ ৰাজ্য চৰকাৰ পঞ্চায়ত নগৰীয়া নিকা নগৰীয়া নিকা মানে আমাৰ নগৰ অঞ্চলৰ যিটো চাফ চিকুণ কৰাৰ কথা কৈছে দেই এতিয়া কৈছে যে সেই নগৰীয়া নিকাৰ ক্ষেত্ৰতো আমাৰ এই আঁচনিয়ে কি কৰিব লাগিব বিভিন্ন আঁচনিসমূহ লব লাগিব বুলি কৈছে তাৰপিছত চোৱা এই পৰিকল্পনাত অসমৰ গ্ৰাম্য উন্নয়নক আঘাতাধাৰ দিয়া হৈছিল ইয়াৰ ভিতৰত কি কৈছে কৃষি আছে মিত্ৰ শক্তিৰ কাৰ্যকলাপ আছে ক্ষুদ্ৰ আৰু মজলীয়া উদ্যোগ আছে কুটিৰ উদ্যোগ আছে আৰু চাহ গ্ৰাম্যৰ ব্যৱধানৰ হ্ৰাস কৰাৰ লক্ষ্য আছে এইখিনিয়ে হৈছে এই পৰিকল্পনাৰ গ্ৰাম্য উন্নয়নৰ কি লক্ষ্য এই পৰিকল্পনাৰ জৰিয়তে কি কৰিছিল গ্ৰাম্য উন্নয়ন কেনেকৈ কৰিব পাৰি তাৰ কথা উল্লেখ কৰিছিল এতিয়া আমি চাওঁ আহাচোন এই অংশটিত আমি কি কি প্ৰশ্ন হ'ব পাৰে এই অংশটিত কি কি প্ৰশ্ন হ'ব পাৰে চাওঁ আহা দেশৰ আৰ্থিক ব্যৱস্থাৰ ওপৰত থকা ৰাষ্ট্ৰৰ নিয়ন্ত্ৰণৰ শিথিলতা কি বুলি কোৱা হৈছিল মনত আছেনে তোমালোকৰ উদাৰীকৰণ ব্যক্তিগতকৰণ আৰু গোলকীকৰণ কোনটো কোনটো হব পাৰে উদাৰীকৰণ উদাৰ নীতি যাক আমি কওঁ উদাৰ নীতি অৰ্থাৎ একো কি নাই বাধা নাই হয়নে নহয় তাৰ পাছত চাওঁ আহা তাৰ পাছত কি কৈছে দুহেজাৰ বাৰ সোতৰ চনৰ অসমৰ পঞ্চবাসী পৰিকল্পনা আগ্ৰাধিকাৰ লাভ কৰা খণ্ডটো কি আছিল মই অলপ আগতে তোমালোকক কৈ গৈছিলো যে আমাৰ অসমৰ পঞ্চবাসিক পৰিকল্পনাত গুৰুত্ব দিয়া খণ্ডটো কি আছিল গুৰুত্ব দিয়া খণ্ডটো কি আছিল গ্ৰাম্য অৰ্থনীতিৰ উন্নয়ন খণ্ড তাৰ মানে কি কৈছে গাঁও অঞ্চলৰ উন্নয়ন খণ্ডৰ ক্ষেত্ৰত জড়িত বুলি কৈছে তাৰ পাছৰ প্ৰশ্নটো চাওঁ আহা ঊনৈশশ একাৱন্ন চনৰ নতুন ঔদ্যোগিক নীতিয়ে ৰাজহুৱা খণ্ডৰ কেইটা উদ্যোগ ব্যক্তিগতকৰণৰ বাবে মুকলি কৰি দিছিল আমি এই পাঠটোতে আলোচনা কৰিছিলো মনত আছেনে কি হব পাৰে কেইটা আছিলে পাঁচটা তিনিটা নটা কোনটো শুদ্ধ নটাটো শুদ্ধ হয়নে নহয় নটা ৰাজহুৱা খণ্ড কি হৈছিল ব্যক্তিগত খণ্ডলৈ প্ৰেৰণ কৰা হৈছিল এইখিনিতে আমাৰ প্ৰশ্নটো শেষ হৈছে তোমালোকে বহিটো কি ল'বা আমি অহা খণ্ডত ইয়াৰ প্ৰশ্ন উত্তৰসমূহ আলোচনা কৰিম তোমালোকে নিশ্চয় পাতো বুজিবলৈ সজ পাইছে আজিলৈ ধন্যবাদ